বহুত ভাল লাগিছে ইয়াত ইমান সুন্দরকে আমাৰ উৎসৱটো পাতিছে আমি কত দূৰত যাবও নহয় সবলে অনাগত দিনত এনেদৰে যুৱ প্ৰজন্ম উঠি অহা সকলৰ লগত চাবলৈ পাওঁ তাৰে কামনা হয় আৰু কি কথা থাকে খেলখন প্ৰকাৰ পৰা ইয়াত কি সুবিধা হ'ব মানুহখিনি উঠি অহা ল'ৰা ছোৱালীখিনিয়ে অন্ততঃ উৎসাহ পাব সিহঁতি আৰু খেলিবলৈ আগবাঢ়িবলৈ এনেদৰে আৰু কি আৰু